নমস্কাৰ, আজি আমি সপ্তম শ্ৰেণীৰ প্ৰথম অধ্যায় উদ্ভিদৰ পৰিপুষ্টি নামৰ পাঠটিৰ প্ৰশ্ন উত্তৰসমূহ কৰিবলৈ লৈছোঁ। এই নম্বৰ প্ৰশ্নত দিছে জ্ঞানভিত্তিক প্ৰশ্ন। এক নম্বৰ প্ৰশ্নটোত দিছে জীৱই খাদ্য গ্ৰহণ কৰাৰ কিয় প্ৰয়োজন। ইয়াৰ উত্তৰ হ'ল জীৱই খাদ্য গ্ৰহণ কৰাৰ প্ৰয়োজন কাৰণ শৰীৰৰ বৃদ্ধি আৰু পৰিচালনাত আৱশ্যকীয় শক্তি আমি খাদ্যৰ পৰাই পাওঁ। যে এটা জীৱ জীয়াই থাকিবৰ বাবে আৰু শৰীৰৰ বৃদ্ধি আৰু বিকাশ আৰু পৰিচালনাৰ বাবে যি শক্তি লাগে সেই শক্তিখিনি আমি খাদ্যৰ পৰাই পাওঁ। দুই নম্বৰ প্ৰশ্নটোত দিছে কেৱল সেউজীয়া উদ্ভিদেহে খাদ্য প্ৰস্তুত কৰিব পাৰে কিয়। ইয়াৰ উত্তৰ হ'ল সেউজীয়া উদ্ভিদৰ পাতত পত্তহৰিত থাকে বাবে কেৱল সেউজীয়া উদ্ভিদেহে খাদ্য প্ৰস্তুত কৰিব পাৰে। যে সেউজীয়া উদ্ভিদৰ পাতত পত্তহৰিত থাকে গতিকে সেই পত্তহৰিতৰ সহায়ত সেউজীয়া উদ্ভিদে খাদ্য প্ৰস্তুত কৰে। তিন নম্বৰ প্ৰশ্নটো হ'ল পুনৰাৱৰ্তন প্ৰক্ৰিয়াত ভেঁকুৰ বা বেক্টেৰিয়াৰ কিবা অৱদান আছে নেকি। ইয়াৰ উত্তৰ হ'ল পুনৰাৱৰ্তন প্ৰক্ৰিয়াত ভেঁকুৰ বা বেক্টেৰিয়াৰ অৱদান আছে। ভেঁকুৰ বা বেক্টেৰিয়াই গেলা পচা মৃতদেহ মলমূত্ৰ জাবৰ জোঁথৰ আদি মাটিত মিহলি হোৱাত সহায় কৰে। যে পুনৰাৱৰ্তন প্ৰক্ৰিয়াত ভেঁকুৰৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা আছে। ভেঁকুৰে গেলা পচা যিবিলাক মৃতদেহ আছে বা মলমূত্ৰ জাবৰ জোঁথৰ আছে সেইবোৰ বিয়োজন ঘটাই মাটিৰ লগত মিহলি কৰে, ফলত মাটিৰ উৰ্বৰতা গুণ বৃদ্ধি পায়। চাৰি নম্বৰ প্ৰশ্নটো হ'ল পতংগভোজী উদ্ভিদে কিয় পতংগ ভক্ষণ কৰে। ইয়াৰ উত্তৰ হ'ল পতংগভোজী উদ্ভিদে সিহঁতৰ প্ৰয়োজনীয় নাইট্ৰজেন পাবৰ বাবে পতংগ ভক্ষণ কৰে। যে যিবোৰ পতংগভোজী উদ্ভিদ আছে সেই উদ্ভিদসমূহক নাইট্ৰজেনৰ প্ৰয়োজন হয় আৰু সেই নাইট্ৰজেন সিহঁতে পতংগ ভক্ষণ কৰি তাৰ পৰা নাইট্ৰজেনজাতীয় খাদ্য গ্ৰহণ কৰে। পাঁচ নম্বৰ প্ৰশ্নটোত দিছে ভেঁকুৰৰ পৰিপুষ্টি বেলেগ ধৰণৰ হয় কিয়। ইয়াৰ উত্তৰ হ'ল ভেঁকুৰৰ পৰিপুষ্টি অন্যৰ তুলনাত বেলেগ ধৰণৰ হয় কিয়নো ইহঁতে মৃত গেলি পচি যোৱা সামগ্ৰীৰ পৰা পৰিপুষ্টি গ্ৰহণ কৰে। সিহঁতক সেইবাবে মৃতজীৱী বুলি কোৱা হয়। যে ভেঁকুৰে যিবিলাক মৃত গেলি পচি যোৱা সামগ্ৰী আছে সেইবিলাকৰ পৰা খাদ্য গ্ৰহণ কৰে, সেইবাবে ভেঁকুৰক মৃতজীৱী বুলি কোৱা হয়। স্বপোষী উদ্ভিদ মানে কি বুজায়। ইয়াৰ উত্তৰ হ'ল সকলো সেউজীয়া উদ্ভিদে সৰল দ্ৰব্যৰ পৰা নিজৰ খাদ্য নিজেই প্ৰস্তুত কৰি ল'ব পাৰে, সেয়ে ইহঁতক স্বপোষী উদ্ভিদ বুলি কোৱা হয়। যে কেৱল মাত্ৰ সেউজীয়া উদ্ভিদেহে নিজৰ আহাৰ নিজেই প্ৰস্তুত কৰিব পাৰে, গতিকে সেউজীয়া উদ্ভিদক স্বপোষী উদ্ভিদ বুলি কোৱা হয়। প্ৰশ্ন দুই, কোষবোৰ কি। ইয়াৰ উত্তৰ হ'ল কোষবোৰ হৈছে জীৱদেহৰ গঠনৰ ক্ষুদ্ৰতম অংশ বা কাৰ্যৰ একক। যে জীৱদেহৰ গঠনৰ বাবে কোষবোৰ হৈছে অপৰিহাৰ্য অংগ আৰু এই কোষবোৰৰ মাজতে কাৰ্য সমাধা হয়, গতিকে কোষবোৰক জীৱদেহৰ গঠনৰ ক্ষুদ্ৰতম অংশ বা কাৰ্যৰ একক বুলি কৈছে। তিনি নম্বৰ প্ৰশ্নটোত দিছে ভেঁকুৰৰ জীৱন চক্ৰৰ ৰেণুৰ ভূমিকা সম্বন্ধে লিখা। যে ভেঁকুৰৰ প্ৰজননত বহুতো ৰেণুৰ উৎপন্ন হয়। যে ভেঁকুৰৰ যেতিয়া প্ৰজনন হয় তেতিয়া বহু ৰেণুৰ উৎপন্ন হয়। এই ৰেণুসমূহ বতাহত উপঙি থাকে। যেতিয়া সিহঁতে গৰম আৰু আৰ্দ্ৰ বস্তুৰ সংস্পৰ্শলৈ আহে তেতিয়া সিহঁত অংকুৰিত হৈ বৃদ্ধি হয়। ভেঁকুৰৰ যেতিয়া প্ৰজনন হয় তেতিয়া বায়ুমণ্ডলত বহুতো ৰেণু উপঙি থাকে আৰু সেই ৰেণুসমূহ যেতিয়া গৰম বা আৰ্দ্ৰ বস্তুৰ সংস্পৰ্শলৈ আহে তেতিয়া সিহঁত অংকুৰিত হৈ বৃদ্ধি হয়। চাৰি নম্বৰ প্ৰশ্নটোত দিছে লাইকেন বুলিলে কি বুজা। যে ইয়াৰ উত্তৰ হ'ল লাইকেন নামৰ জীৱবিধ হৈছে ভেঁকুৰ আৰু পত্তহৰিত থকা শেলাইৰ এক সহজীৱিতা। ভেঁকুৰে শেলাইক আশ্ৰয় আৰু পানী খনিজ লৱণ যোগান ধৰে। ইয়াৰ পৰিৱৰ্তে শেলায়ে সালোকসংশ্লেষণ প্ৰক্ৰিয়াৰ দ্বাৰা যি খাদ্য প্ৰস্তুত হয় সেয়া ভেঁকুৰক যোগান ধৰে। এক নম্বৰ দিছে পাৰ্থক্য লিখা, পৰজীৱী আৰু মৃতজীৱী। পৰজীৱী আৰু মৃতজীৱীৰ পাৰ্থক্যসমূহ তলত আলোচনা কৰা হ'ল। এক নম্বৰতে পৰজীৱী জীৱই খাদ্য গ্ৰহণৰ বাবে আনৰ ওপৰত নিৰ্ভৰ কৰে, অন্যহাতে মৃতজীৱী জীৱই খাদ্যৰ বাবে মৃত বস্তুৰ ওপৰত নিৰ্ভৰ কৰে। যে পৰজীৱী যিসমূহ জীৱ আছে সিহঁতে আনৰ ওপৰত নিৰ্ভৰ কৰি জীয়াই থাকে আৰু মৃতজীৱী জীৱসমূহে মৃত গেলি পচি যোৱা বস্তুৰ ওপৰত নিৰ্ভৰ কৰে। দুই নম্বৰটো পাৰ্থক্য হ'ল পৰজীৱীৰ উদাহৰণ হ'ল অমৰলতা, অন্যহাতে ভেঁকুৰৰ উদাহৰণ হৈছে বেক্টেৰিয়া। দুই নম্বৰ প্ৰশ্ন দিছে পাতত শ্বেতসাৰৰ উপস্থিতি চাবলৈ তুমি কেনেদৰে পৰীক্ষা কৰিবা। ইয়াৰ উত্তৰ হ'ল পাতত শ্বেতসাৰৰ উপস্থিতি চাবলৈ আমি আয়োডিনৰ পৰীক্ষা কৰিব পাৰোঁ। আমি পৰীক্ষাৰ বাবে লোৱা পাতখিলা প্ৰথমতে এলকহলত উতলাই ল'ব লাগিব আৰু তাৰ পাছত তাত দুটুপালমান আয়োডিনৰ দব দি কিছু সময় অপেক্ষাৰ পিছত যেতিয়া পাতখিলাৰ ৰং নীলা ক'লা ৰঙলৈ সলনি হ'ব তেন্তে পাতখিলাত শ্বেতসাৰৰ উপস্থিতি আছে বুলি আমি গম পাম। তিনি নম্বৰ প্ৰশ্নটোত দিছে সেউজীয়া উদ্ভিদৰ খাদ্য সংশ্লেষণ প্ৰক্ৰিয়াৰ এটা চমু বৰ্ণনা দিয়া।
ইয়াৰ উত্তৰ হ'ল সেউজীয়া উদ্ভিদে নিজৰ খাদ্য নিজেই প্ৰস্তুত কৰে। মূলতঃ পানী, সূৰ্যৰ পোহৰ আৰু বায়ুমণ্ডলত থকা কাৰ্বন ডাই অক্সাইড গ্ৰহণ কৰি পাতত থকা পত্তহৰিত কণাই খাদ্য প্ৰস্তুত কৰে। সালোক সংশ্লেষণ প্ৰক্ৰিয়াত সূৰ্যৰ পোহৰৰ উপস্থিতিত পত্তহৰিতে পানী, কাৰ্বন ডাই অক্সাইডৰ মাজৰ ৰাসায়নিক বিক্ৰিয়া ঘটাই অক্সিজেন গেছ আৰু গ্লুক'জ উৎপন্ন কৰে। যে সেউজীয়া উদ্ভিদে সূৰ্যৰ পোহৰত পানী আৰু কাৰ্বন ডাই অক্সাইড ৰাসায়নিক বিক্ৰিয়া ঘটাই খাদ্য উৎপন্ন কৰে। 4 নম্বৰ প্ৰশ্নটোত দিছে, চিত্ৰৰ সহায়ত দেখুওৱা যে উদ্ভিদবোৰ খাদ্যৰ মূল উৎস। যে উদ্ভিদসমূহ যে খাদ্যৰ মূল উৎস তাক আমি চিত্ৰৰ সহায়ত দেখাব লাগে। যে উদ্ভিদসমূহক খাদ্য প্ৰস্তুতৰ বাবে সৌৰশক্তিৰ আৱশ্যক হয়, সেয়ে সৌৰশক্তি একেবাৰে ওপৰত আছে। তাৰপিছত আছে সেউজীয়া উদ্ভিদ। সেউজীয়া উদ্ভিদক ভক্ষণ কৰে তৃণভোজী প্ৰাণীয়ে। যে যিবোৰ তৃণভোজী প্ৰাণী আছে সেই প্ৰাণীসমূহে সেউজীয়া উদ্ভিদক ভক্ষণ কৰে। আকৌ সেই তৃণভোজী প্ৰাণীসমূহক ভক্ষণ কৰে মাংসভোজী প্ৰাণীয়ে। যে তৃণভোজী যিসমূহ প্ৰাণী আছে সেই প্ৰাণীসমূহক ভক্ষণ কৰে মাংসভোজী প্ৰাণীয়ে। আৰু উদ্ভিদ, তৃণভোজী আৰু মাংসভোজী প্ৰাণীসমূহ যেতিয়া মৃত্যু হয় তেতিয়া সেইসমূহক মৃতজীৱী যি বীজকসমূহ আছে সেই বীজকসমূহে ইহঁতক বিয়োজন ঘটাই মাটিৰ লগত মিহলি কৰে। এতিয়া আমি চিত্ৰৰ সহায়ত চাওঁ আহা। 1 নম্বৰ চিত্ৰটোত প্ৰথম উদ্ভিদজোপাক তৃণভোজী প্ৰাণী হৰিণে ভক্ষণ কৰিছে আৰু হৰিণক মাংসভোজী প্ৰাণী সিংহই ভক্ষণ কৰিছে। 2 নম্বৰ চিত্ৰটোত ফুলসমূহক ভক্ষণ কৰিছে পখিলাজাতীয় পোক পতংগসমূহে আৰু সেই পোক পতংগসমূহক ভক্ষণ কৰিছে ভেকুলীয়ে। ভেকুলীক ভক্ষণ কৰে সাপে আৰু সাপক ভক্ষণ কৰে ঈগলে। 3 নম্বৰ চিত্ৰটোত সৰু সৰু উদ্ভিদসমূহক ভক্ষণ কৰে সৰু সৰু মাছে আৰু সৰু মাছক ভক্ষণ কৰে ডাঙৰ মাছে। যে আৰু ডাঙৰ মাছক ভক্ষণ কৰে চৰাইসমূহে। এতিয়া আমি 3টা চিত্ৰৰ পৰাই দেখা পালোঁ যে উদ্ভিদসমূহক প্ৰত্যক্ষ বা পৰোক্ষভাৱে তৃণভোজী আৰু মাংসভোজী প্ৰাণীসমূহে ভক্ষণ কৰে। গতিকে আমি ক'ব পাৰোঁ যে উদ্ভিদসমূহে হৈছে খাদ্যৰ মূল উৎস। 5 নম্বৰ প্ৰশ্নটোত দিছে, মাটিৰ উৰ্বৰতা বা অত্যাৱশ্যকীয় মৌলবোৰ কিদৰে পুনৰ পূৰণ কৰা হয়। ইয়াৰ উত্তৰ হ'ল, স্বপোষী উদ্ভিদসমূহে শিপাৰ দ্বাৰা পানীৰ সৈতে মাটিত মিহলি হৈ থকা মৌলবোৰ গ্ৰহণ কৰে আৰু এই প্ৰয়োজনীয় মৌলবোৰ উদ্ভিদৰ পৰা তৃণভোজী প্ৰাণীয়ে গ্ৰহণ কৰে। আকৌ তৃণভোজীৰ পৰা মাংসভোজী প্ৰাণীয়ে মৌলবোৰ খাদ্যৰ লগত গ্ৰহণ কৰে। যেতিয়া এই তৃণভোজী মাংসভোজী প্ৰাণীসমূহ মৃত্যুবৰণ হয় তেতিয়া বীজকে অত্যাৱশ্যকীয় মৌলবোৰ পুনৰ মাটিৰ লগত মিহলি হোৱাত সহায় কৰে। এনেদৰে মাটিৰ উৰ্বৰতা বা পুনৰ পূৰণ কৰা হয়। ডিত দিছে উত্তৰ লিখা। 1 নম্বৰ প্ৰশ্নটোত দিছে, কোষক আৱৰি থকা আৱৰণখনৰ নাম কি। ইয়াৰ উত্তৰ হ'ল, কোষাৱৰণ বা কোষবেৰ। যে কোষক আৱৰি ৰখা আৱৰণখন হৈছে কোষাৱৰণ বা কোষবেৰ। 2 নম্বৰ দিছে, এবিধ পৰজীৱী উদ্ভিদ যাৰ কাণ্ড হালধীয়া, মিহি আৰু নলিকা সদৃশ। ইয়াৰ উত্তৰ হ'ল, অমৰলতা। 3 নম্বৰ প্ৰশ্নত দিছে, এবিধ উদ্ভিদৰ নাম লিখা যিয়ে স্বপোষী, পৰপোষী বা উভয় ধৰণে পৰিপুষ্টি গ্ৰহণ কৰে। ইয়াৰ উত্তৰ হ'ল, ৰঘুমলা। 4 নম্বৰ প্ৰশ্নত দিছে, পাতত থকা যিটো ছিদ্ৰৰ সহায়ত উদ্ভিদে গেছৰ বিনিময় কৰে সেই ৰন্ধ্ৰটো হৈছে পত্ৰৰন্ধ্ৰ। 5 নম্বৰ প্ৰশ্নটোত দিছে, সূৰ্যৰ পোহৰত উদ্ভিদে খাদ্য প্ৰস্তুত কৰা প্ৰণালীটোৰ নাম কি। ইয়াৰ উত্তৰ হ'ল, সালোক সংশ্লেষণ প্ৰক্ৰিয়া। কুৱেশ্যন ইত দিছে, ক অংশৰ লগত খ অংশ মিলোৱা। 1 নম্বৰটো দিছে পত্তহৰিত, ইয়াৰ উত্তৰটো হ'ব পাত। 2 নম্বৰ দিছে নাইট্ৰজেন, নাইট্ৰজেন হ'ল বেক্টেৰিয়া। অমৰলতা, অমৰলতা হ'ল পৰজীৱী, প্ৰাণী হৈছে পৰপোষী জীৱ, মৃতজীৱী হ'ল ভেঁকুৰ আৰু পোক পতংগক ভক্ষণ কৰে কলচী উদ্ভিদ। 1 নম্বৰ প্ৰশ্নত দিছে, খালী ঠাই পূৰ কৰা। মই প্ৰশ্নসমূহ ডাইৰেক্ট কিতাপৰ পৰাই উঠাই দিছোঁ। 1 নম্বৰ প্ৰশ্নটোত দিছে, সেউজীয়া উদ্ভিদক ডেছ বোলা হয় যিহেতু সিহঁতে নিজৰ আহাৰ নিজেই প্ৰস্তুত কৰে। ইয়াৰ উত্তৰ হ'ব, সেউজীয়া উদ্ভিদক স্বপোষী বোলা হয়। 6 নম্বৰ প্ৰশ্নত দিছে, উদ্ভিদৰ দ্বাৰা সংশ্লেষিত খাদ্য ডেছত সঞ্চিত হৈ থাকে। ইয়াৰ উত্তৰ হ'ব, উদ্ভিদৰ দ্বাৰা সংশ্লেষিত খাদ্যসমূহ চেতসাৰ হিচাপে সঞ্চিত হৈ থাকে। 9 নম্বৰ প্ৰশ্নত দিছে, সালোক সংশ্লেষণত সৌৰশক্তিক আহৰণ কৰি ৰখা ৰঞ্জক পদাৰ্থবিধৰ নাম ডেছ বোলা হয়। ইয়াৰ উত্তৰ হ'ব, সালোক সংশ্লেষণত সৌৰশক্তিক আহৰণ কৰি ৰখা সেউজীয়া ৰঞ্জক পদাৰ্থবিধ হ'ল পত্তহৰিত। 10 নম্বৰ প্ৰশ্নত দিছে, সালোক সংশ্লেষণৰ সময়ত উদ্ভিদে ডেছ লয় আৰু ডেছ এৰে। ইয়াৰ উত্তৰ হ'ব, কাৰ্বন ডাই অক্সাইড লয় আৰু অক্সিজেন এৰি দিয়ে।
যে সালোকসংশ্লেষণ প্ৰক্ৰিয়াত উদ্ভিদে কাৰ্বন ডাই অক্সাইড গ্ৰহণ কৰে আৰু অক্সিজেন ত্যাগ কৰে। 15 নম্বৰ প্ৰশ্ন দিছে, লাইকেনৰ দেহৰ গঠন ডেছ আৰু ডেছৰ দ্বাৰা গঠিত। ইয়াৰ উত্তৰ হ'ব, লাইকেনৰ দেহৰ গঠন ভেঁকুৰ আৰু শেলাইৰ দ্বাৰা গঠিত। 6 নম্বৰ দিছে, ডেছ এবিধ সম্পূৰ্ণ পৰজীৱীৰ উদাহৰণ। ইয়াৰ উত্তৰ হ'ব, অমৰলতা, যে অমৰলতা হৈছে এবিধ সম্পূৰ্ণ পৰজীৱীৰ উদাহৰণ। 6 নম্বৰ দিছে, ডেছ এবিধ আংশিক পৰজীৱী। ইয়াৰ উত্তৰ হ'ল, ৰঘুমলা এবিধ আংশিক পৰজীৱী। বগীয়া 7 নম্বৰ দিছে, কলচী উদ্ভিদৰ কলহটো ডেছৰ ৰূপান্তৰ। ইয়াৰ উত্তৰ হ'ব, পাতৰ ৰূপান্তৰ, যে কলচী উদ্ভিদৰ কলহটো পাতৰ ৰূপান্তৰৰ ফলত সৃষ্টি হয়। 10 নম্বৰ কুৱেশ্যনত দিছে, শুদ্ধ অশুদ্ধ লিখা। 1 নম্বৰ প্ৰশ্ন দিছে, যিবোৰ উদ্ভিদে নিজৰ আহাৰ নিজে প্ৰস্তুত কৰে তাক পৰপোষী বোলে। ইয়াৰ উত্তৰটো অশুদ্ধ হ'ব, কিয়নো যিবোৰ উদ্ভিদে নিজৰ আহাৰ নিজে প্ৰস্তুত কৰে তেনে উদ্ভিদ স্বপোষী উদ্ভিদ বুলি কোৱা হয়। 6 নম্বৰ প্ৰশ্ন দিছে, সালোকসংশ্লেষণ প্ৰক্ৰিয়াত প্ৰটিনজাত খাদ্য প্ৰস্তুত হয়। ইয়াৰ উত্তৰটো শুদ্ধ হ'ব, যে সালোকসংশ্লেষণ প্ৰক্ৰিয়াত প্ৰটিনজাত খাদ্য প্ৰস্তুত হয়। 9 নম্বৰ দিছে, সালোকসংশ্লেষণৰ সময়ত সৌৰশক্তিক ৰাসায়নিক শক্তিলৈ ৰূপান্তৰ কৰা হয়। ইয়াৰ উত্তৰ শুদ্ধ। 10 নম্বৰ প্ৰশ্ন দিছে, খেতি চপোৱাৰ পাছত মাটিবোৰত নাইট্ৰজেনৰ পৰিমাণ বাঢ়ে। ইয়াৰ উত্তৰটো হ'ব, অশুদ্ধ, যে খেতি চপোৱাৰ পাছত মাটিডৰাত নাইট্ৰজেনৰ পৰিমাণ কমে। 15 নম্বৰ প্ৰশ্নটোত দিছে, অমৰলতা এবিধ স্বপোষী উদ্ভিদ। ইয়াৰ উত্তৰটো অশুদ্ধ হ'ব, কিয়নো অমৰলতা হৈছে এবিধ পৰপোষী উদ্ভিদ। 23 নম্বৰ কুৱেশ্যনত দিছে, নিমিলা শব্দটো কাৰণ দৰ্শাই বাহিৰ কৰা। 1 নম্বৰ প্ৰশ্নত দিছে, শেলাই সেউজীয়া উদ্ভিদ স্বপোষী পৰপোষী। ইয়াত নিমিলা শব্দটো হ'ব পৰপোষী, কাৰণ ইহঁতে খাদ্যৰ বাবে আনৰ ওপৰত নিৰ্ভৰ কৰে। বাকী যিকেইটা দিয়া আছে, শেলাই সেউজীয়া উদ্ভিদ আৰু স্বপোষী, এইকেইটা হৈছে সেউজীয়া উদ্ভিদৰ উদাহৰণ। 6 নম্বৰ প্ৰশ্ন দিছে, মৃতজীৱী ভেঁকুৰ বেক্টেৰিয়া আৰু স্বপোষী। ইয়াত নিমিলা শব্দটো হ'ল স্বপোষী, কাৰণ ইহঁতে নিজৰ খাদ্য নিজেই প্ৰস্তুত কৰে। বাকী 3টা হৈছে পৰপোষী। 9 নম্বৰ প্ৰশ্নটোত দিছে, কাৰ্বহাইড্ৰেট, কাৰ্বন, হাইড্ৰোজেন, অক্সিজেন আৰু নাইট্ৰজেন। ইয়াত নিমিলা শব্দটো হ'ল কাৰ্বহাইড্ৰেট, কাৰণ কাৰ্বহাইড্ৰেট এবিধ উপাদান, কিন্তু কাৰ্বন, হাইড্ৰোজেন, অক্সিজেন আৰু নাইট্ৰজেন হৈছে গেছ। 10 নম্বৰ প্ৰশ্নত দিছে, সালোকসংশ্লেষণ পাত, পত্ৰৰন্ধ্ৰ আৰু নাইট্ৰজেন। ইয়াত নিমিলা শব্দটো হৈছে নাইট্ৰজেন, কাৰণ নাইট্ৰজেন এবিধ গেছ। বাকীবোৰ সালোকসংশ্লেষণ পাত আৰু পত্ৰৰন্ধ্ৰ হৈছে উদ্ভিদৰ লগত জড়িত। 15 নম্বৰ প্ৰশ্নত দিছে, জবা ফুল, আম গছ, গোলাপ গছ, কলচী উদ্ভিদ। ইয়াত নিমিলা শব্দটো হ'ল কলচী উদ্ভিদ, কাৰণ কলচী উদ্ভিদে খাদ্য হিচাপে পোক পতংগ ভক্ষণ কৰে। কুৱেশ্যন 8 দিছে, শুদ্ধ উত্তৰত চিন দিয়া। 1 নম্বৰ প্ৰশ্নটোত দিছে অমৰলতা। অপশ্যনকেইটা দিছে স্বপোষী, মৃতজীৱী, পৰজীৱী আৰু পোষকৰ উদাহৰণ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব পৰজীৱী, যে অমৰলতা এবিধ পৰজীৱী উদ্ভিদ। 2 নম্বৰ প্ৰশ্নত দিছে, এবিধ উদ্ভিদ যি পোক পতংগ খাদ্য হিচাপে গ্ৰহণ কৰে। ইয়াৰ অপশ্যন দিছে অমৰলতা, কলচী উদ্ভিদ, ৰঘুমলা আৰু গোলাপ গছ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কলচী উদ্ভিদ। 3 নম্বৰ প্ৰশ্নত দিছে, যাৰ দ্বাৰা পাতে সালোকসংশ্লেষণৰ সময়ত কাৰ্বন ডাই অক্সাইড গ্ৰহণ কৰে। অপশ্যনকেইটা দিছে চুলি শিপা, পাতৰ শিৰা, পত্ৰৰন্ধ আৰু পত্ৰহৰিত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব পত্ৰৰন্ধ, যে পত্ৰৰন্ধৰ দ্বাৰা পাতে সালোকসংশ্লেষণৰ সময়ত কাৰ্বন ডাই অক্সাইড গ্ৰহণ কৰে। 3টো প্ৰশ্ন হ'ল ভেঁকুৰ গজিব পৰা ঠাই। ইয়াৰ অপশ্যনকেইটা দিছে কেৱল আচাৰত, কাপোৰ বা চামৰাৰ সামগ্ৰীত, গেলা পচা অথবা মৃত বস্তুত, ওপৰৰ উল্লেখিত সকলোতে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ওপৰত উল্লেখিত সকলোতে, যে ভেঁকুৰ ওপৰৰ উল্লেখিত সকলোবোৰ বস্তুতে গজিব পাৰে। ধন্যবাদ, আজিলৈ ইমানেই। ভিডিঅ'টো চাই কেনে পালা সকলোৱে মতামত জনাবা।